মই এবাৰ মৌজাদাৰ ঘৰৰ পৰা আহোঁ। ফুকন, আপুনি আপুনি এবাৰ কি কৰিব ওলাইছে? কি মোৰ জীৱনটো হেক কৰিলে যেতিয়া, ময়ো তাৰ জীৱনটো হেক কৰি থৈ আহিম। কালি ৰাতিৰ ঘটনাটো শুনিছাই নহয়? ভোলাক হেনু কোনোবাই ঘৰলৈ গৈ থাকোঁতে ৰাস্তাত আগুচি ধৰি জিভা কাটি শুনিছো। আৰু মানুহে তাৰ এই ঘটনাটো শুনাৰ পাছত পলাই পত্তং দিলে। হেৰা ভাই, গাঁওখনত থাকিবলৈ কিবা মনে নোযোৱা হৈছে বৃন্দাবন কাই। হয় দিয়াহে, গাঁওখনত কি অলৌকিক ঘটনা ঘটিবলৈ লৈছে। মই কিন্তু থানালৈ যামেই, থানালৈ। মোৰ ছোৱালীয়ে ন্যায় পাবই লাগিব। কিন্তু কিন্তু কিবা লাভ হ'ব জানো? মই যামেই, আইনে যি কৰে কৰিব, আইনে সিহঁতক দুখৰ শাস্তি দিব নহয়। মোৰ বিৰুদ্ধে আন্দোলন কৰে গান্ধীজী ওলাইছিল। আৰু এই যিকেইটাই ফুলাৰ লগত যোগ দিছিল, সেই গোটেইকেইটা পলাই পত্তং দিলে নহয়। ৰজা হবলৈ যে সকলোকে অংগক্ষত কৰিব লাগিব, দেখিবি ৰজা হোৱাৰ সপোনেই নাইকিয়া হৈ যাব। আচলতে সিহঁতৰ গোটেই কেইটাকে অংগক্ষত কৰা হলতো, এতিয়া আৰু বহু বছৰলৈকে চিন্তাই নাই। এইবোৰ আপোনালোকে পাপ আৰ্জিছে, পাপ। পাপ প্ৰায়চিত্ৰ কৰিবলৈ সাজু থাকক, মই কৈ থলো। সেই সময়ত পৰিৱেশ পৰিস্থিতি এনেকুৱা আছিল যে আমাৰ সমাজখনত হৈ থকা অন্যায়বোৰ দেখিও চকুমুদা কুলিৰ দৰে থাকিব লগা হৈছিল। গাঁৱৰ মানুহবোৰে আমাক সমৰ্থন কৰাটো দূৰৰে কথা, আইনেও আমাক সহায় নকৰিল, কাৰণ আইনৰ মানুহবোৰ মহানন্দ বৰবৰাহতে কিনি পেলাইছিল। পইচাৰ কাৰণে সেইবোৰ মানুহ বাচি গ'ল। শুনিছিলোঁ পুলিচ অফিচাৰজনে হেনো মহানন্দক কৰায়ত্ব কৰিব কৈছিল, পিছে টকাৰ লোভত তেওঁ বন্ধুহে হৈ পৰিল। আপোনালোক মিষ্টাৰ মহানন্দ বৰবৰা, মই আপোনাকে বিচাৰি আহিছোঁ। হ'ব বাৰু, মই ভিতৰলৈ যাবলৈ অহা নাই, মই আপোনাক বাহিৰলৈ নিবলৈ আহিছোঁ। বাহিৰলৈ নিব বাৰু, আগতে বহীটো লওক। বহী সময় নষ্ট কৰিবলৈ মই অহা নাই। এটি শিশুৰ ধৰ্ষণ আৰু এজন যুৱকক মানসিকভাৱে অত্যাচাৰ কৰাৰ অভিযোগত মই আপোনাক এৰেষ্ট কৰিবলৈ আহিছোঁ। এৰেষ্টে কৰিব, হ'ব দিয়ক, আগতে ভিতৰলৈতো আহক। তহঁতে অলপ ৰহ। এতিয়া কওক কি ল'ব, গৰম ঠাণ্ডা দেশী বিদেশী, মোক সেইবোৰৰ কোনো প্ৰয়োজন নাই। সেইবোৰৰ প্ৰয়োজন নহ'লেও এইবোৰৰতো প্ৰয়োজন আছে। আপুনি মোক এৰেষ্ট কৰিলেও মোৰ বিৰুদ্ধে মাত মাতিবলৈ এইখন গাঁৱত কোনো মানুহ ওলাই নাহে। ইয়াত যি হয় সকলো
মোৰ ইচাৰত হয়। ইয়াৰ আগতে যিমানবোৰ পুলিচ অফিচাৰ আহিছিল সকলোতে বহুত ধন টকা পইচা ঘটি ইয়াৰ পৰা গৈছিল। পুলিচৰ সহায় নাপালেও মই কিন্তু মনে মনে বহি থকা নাছিলোঁ। ঘটনাটোৰ কথা গাঁৱৰ সকলোকে মই কৈছিলোঁ। দুই এজনে মোক পৰামৰ্শও দিছিল। অঞ্চলটোৰ থানাখন বাদ দি দুই এজন ওপৰৰ ক্ষমতাশালী মানুহক মই কৈছিলোঁ। তেওঁলোকে মোক কোৰ্টৰ কাষ চাপিবলৈ ক'লে। ইয়াতেই মহানন্দৰ গা লৰিল। এইবাৰ মহানন্দ আমাৰ ঘৰলৈ আহিল। আপুনি আমাৰ ঘৰলৈ কিয় আহিছে? কি কাঢ়ি নিবলৈ আহিছে আপুনি আমাৰ ঘৰৰ পৰা? ছোৱালীজনীৰ জীৱনটোতো কাঢ়ি নিলেই। আপোনালোকে তেনেকৈ কিয় কৈছে? ঘৰলৈ অহা অতিথি সাক্ষাৎ দামোদৰ, ভগৱান বুলি ভাবিব লাগে। আপুনি ভগৱান নে অসুৰ নিজকে সুধি চাওকচোন। নাই নাই নাই, অসুৰ হ'লেও এই মুহূৰ্তত মই কোনো ক্ষতি কৰিবলৈ অহা নাই, আহিছোঁ সন্ধি কৰিবলৈ। চাওক চাওক, আপোনালোকে এনেকুৱা কিয় কৰি আছে? এইবোৰ মই কি শুনিবলৈ পাইছোঁ? আপোনালোকে বোলে কোৰ্টৰ কাষ চাপিব? চাপিম, মোক ন্যায় লাগে। চাওক, যি হ'বলগীয়া আছিল সেয়া হৈ গ'ল। এতিয়া সেই কথাটোকে খুচৰি বহল কৰি একো লাভ নাই। বাদ দিয়ক এইবোৰ, বুজা বুজিলে আহক। বুজা বুজি, মোৰ ছোৱালীৰ এই অৱস্থাত মই কি বুজা বুজি কৰিব লাগে? উপায় নাই দিয়কচোন, হেৰুৱা সময়টো আৰু উভতি নাহে। মই এতিয়াও কৈছোঁ, মোৰ ভুলৰ কাৰণে কিবা এটা হৈ গ'ল। এতিয়া কথাবোৰ বহল কৰি কি লাভ? তাইৰ এটা ভৱিষ্যত পৰি আছে। আৰু মোৰ বিষয়েতো আপোনালোকে জানেই, মই কাৰো ৰঙা চকু সহ্য নকৰোঁ। তাতকৈ আপোনালোকে মোৰ এটা ভাল পৰামৰ্শ শুনক। আপোনালোকে এই ঘৰ মাটি এৰি গুচি যাওক। কি? চিন্তা কৰিব নালাগে, গুৱাহাটীত থাকিবলৈ আপোনালোকক ঘৰ মাটি দিম, চলিবলৈ এখন গেলামালৰ দোকানো সাজি দিম, ছোৱালীৰ চিকিৎসা কৰিবলৈ খৰচ বহন কৰিম। আৰু ইয়াত থাকিলে ছোৱালীয়ে ল'ৰা ছোৱালী পঢ়া শুনা কৰিব নোৱাৰি নষ্টহে হ'ব। তাতকৈ গুৱাহাটীত পঢ়াওক আপোনালোকে। লাহে লাহে কথাবোৰ মনৰ পৰা মচ খাই যাব। কথাবোৰ মই ঠিকেই কৈছোনে বাৰু? এয়া লওক, মাটি পতাৰ পৰা চিকিৎসাৰ খৰচলৈকে সকলো ইয়াতে আছে। এইবোৰ কথা ধৰি নাথাকিব আৰু। কিন্তু এটা কথা, এটকা মাটি দিয়াৰ উদ্দেশ্য মোৰ এটাই, আৰু কোনোদিন যাতে আপোনালোকক ইয়াত নেদেখো। এইখিনি সময়ত মোৰ বিৰুদ্ধে কোৰ্টত হাজিৰ হৈ থকাতকৈ ছোৱালীৰ চিকিৎসাৰ কামত লাগক, ভাল হ'ব। ৰ'বচোন, তাই হেনো চেঞ্জ আহিছে। চেঞ্জ আহিলেও কথাবোৰ বোলে পাহৰি আছে। ভালেই হৈছে, বেয়া সময়টো পাহৰি গৈছে। এতিয়া নতুনকৈ কথাবোৰ শিকালেই হ'ল। থাকিবলৈ ঘৰ এখন পাইছো যেতিয়া, আমি ইয়াৰ পৰা গুচি যাওঁ বলক। বাসবি, তুমি চিন্তা কৰি চোৱাচোন, এই ঘৰখন এৰি, এই গাঁওখন এৰি, নিজৰ জন্মৰ ঠাইখন এৰি অন্য এখন ঠাইত গৈ আমি কেনেকে জীৱনটো পাৰ কৰিম? কিন্তু ডাক্তৰে কৈছে তাই ঘটনাটোত ইমান চক খাইছে যে সেই সময়ৰ সকলোবোৰ কথা তাই পাহৰি গৈছে। কৈছে পাৰিলে কথাবোৰ মনত নপৰাকৈ ৰাখিব পাৰিলে ভাল। তাইৰ এতিয়া একো বুজি পোৱাৰ বয়স হোৱা নাই।
আমি সিহঁতৰ ভালৰ বাবে ইয়াৰ পৰা আঁতৰি যাওঁ বলো। এই পৰিৱেশত তাই সদায় থাকিলে তাই মনত যি ভয় খাইছে সেই ভয়ে অনবৰতে তাই খেদি ফুৰিব। আৰু এইখন গাঁও আপুনি ইমান দিনে থাকি পালে কি? বিপদৰ সময়ত আপোনাক কেইজন মানুহে সহায়ৰ হাত আগবঢ়ালে। গতিকে আবেগৰ কথা এৰক, যিটো কাম এই মুহূৰ্তত কৰিব লাগে সেইটো কৰক। সময় থাকোঁতে সুস্থ সিদ্ধান্ত এটা নল'লে আমি পিছত পস্তাব লাগিব। আৰু কোৰ্টৰ কাষ চাপি আপুনি কি কৰিব? তাইৰ ক্ষতিপূৰণ আপুনি টকাৰে নুজুখিব। মই যি হেৰুৱালো সেয়া আৰু উভতাই নাপাওঁ, আৰু যাতে মই একো হেৰুৱাবলগীয়া নহয়। মই আপোনাৰ পত্নী, মোৰ কথাবোৰ আপুনি এবাৰ গুৰুত্ব দিয়ক। মই বেয়া ভাবি এষাৰো এনেকুৱা নাই। শুনক, আমি কলৈ যাওঁ কাকো নকওঁ, কেৱল গুৱাহাটীত ঘৰ মাটি ক'ত আছে সেয়া গম লৈ লওক, আমি তালৈ গুচি যাওঁ। লাহে লাহে পৰিৱেশ পৰিস্থিতিৰ সৈতে আমি মিলি গ'লোঁ। সেইদিন ধৰি সেই গাঁওখনৰ লগত কোনো যোগাযোগ ৰখা নাছিল। মই এতিয়া বুজিছোঁ, মোৰ আধৰুৱা কাম বহুত বাকী আছে, সেইবোৰ মই পূৰণ কৰিম। তাৰ অন্যায়ৰ প্ৰতিশোধ ল'বলৈকে চাগে মোৰ জন্ম হৈছিল। গতিকে সেই গাঁওখনৰ প্ৰত্যেকজন ভুক্তভোগীৰ হৈ মই যুঁজ কৰিম। লাহে লাহে পৰিৱেশ পৰিস্থিতিৰ সৈতে আমি মিলি গ'লোঁ। সেইদিন ধৰি সেই গাঁওখনৰ লগত কোনো যোগাযোগ ৰখা নাছিল। বহু বছৰ পাছত এদিন বৃন্দাবন গায়ক গুৱাহাটীত লগ পালোঁ। তেওঁ ইমান দিনৰ পিছত মোক লগ পাই আনন্দ আত্মহাৰা হ'ল। বৃন্দাবন গায়ক নতুন ঘৰখন চিনাকি কৰাই দিব খোজা নাছিলোঁ, কিন্তু বৃন্দাবন গায়ৰ মৰম চেনেহৰ ওচৰত মই হাৰ মানি গ'লোঁ। কাৰণ বিপদৰ সময়ত তেওঁইতো মোৰ লগত আছিল। আৰু এদিন এই ঘৰখন দেখুৱাই দিলোঁ। এতিয়া বৃন্দাবন গায়ৰ মুখেৰে গাঁওখনৰ খা খবৰ মাজে সময়ে লৈ থাকোঁ। পিছে মদাৰতলী গাঁৱতকৈ আমি ইয়াত বহুত শান্তিত আছোঁ, কিন্তু মই শান্তিত নাই। মই সেইদিনা শান্তি পাম যেতিয়া মোৰ জীৱন ধ্বংস কৰা সেই মহাপাপীটোক মই উচিত শাস্তি দিম। মই এতিয়া বুজিছোঁ, মোৰ আধৰুৱা কাম বহুত বাকী আছে, সেইবোৰ মই পূৰণ কৰিম। তাৰ অন্যায়ৰ প্ৰতিশোধ ল'বলৈকে চাগে মোৰ জন্ম হৈছিল। গতিকে সেই গাঁওখনৰ প্ৰত্যেকজন ভুক্তভোগীৰ হৈ মই যুঁজ কৰিম। এতিয়া তাৰ নিস্তাৰ নাই। তই এইবোৰ কি কৈছ?
তাইটো কৈছিলি দেউতা কথাবোৰ মই তেনেকুৱা বুলি জনা নাছিলো জনা হলে তোমাক কথা নিদিলোহেঁতেন মোৰ জীৱনত মোৰ মা দেউতাৰ জীৱনত ইমান অন্ধকাৰ দিন পাৰ হৈছে আৰু সেই দিনবোৰ এতিয়া মই পোহৰাম নাই নাই তই তেনেকুৱা কাম নকৰিবি ভয় কিয় কৰিছা মা ভয় নকৰিবা তেতিয়া তুমি দুৰ্বল আছিলা কিন্তু এতিয়া নহয় অন্দিতা দাদা তই জানো নিবিচাৰ মই নিয়াৰ পথ তেনেহলে ভয় কিয় কৰিছ সেই ভয়খিনি সাহস হিচাপে অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰ জয় আমাৰ এই তাৰমানে তই এতিয়া মা নাৰী এতিয়া অবলা নহয় যুগে যুগে অসুৰক বধ কৰিবলৈকে নাৰীয়ে দুৰ্গা হৈছে কালীৰ ৰূপ লৈছে মা কামাখ্যা হৈছে মোহিনী হৈছে তাৰমানে তই নিজৰ বদনাম নিজে আৰ্জিব খুজিছ বদনামলৈ কোনে ভয় কৰে সত্যত আছো জয় আমাৰে হ'ব ভয় নকৰিবা এশ পাপ কৰালৈকে শিশুপালকো ভগৱানে নিধন কৰা নাছিল এশ এটা পাপ কৰালে বাচ্ছাইছে এই মহানন্দ বৰবৰাৰো পাপৰ সংখ্যা বাঢ়িছে এতিয়া চাগে ভগৱানৰো সহ্যৰ সীমা পাৰ হৈছে জানিব বিচাৰিছিলোঁ যে মানুহবোৰে আপোনাক কিয় ইমান ভয় কৰে এনে মানুহবোৰক জোৰ কৰি ভয় কৰিবলৈ বাধ্য কৰি ৰাখে এটা কথা মই ভালদৰে গম পালোঁ দেউতা যে মানুহবোৰে আপোনাক বেয়া পালেও আপোনাৰ সন্মুখত প্ৰকাশ কৰিব নোৱাৰে কিজানি ইয়াৰ পৰিণাম ভয়ংকৰ হয় এই কথাবোৰ মই গাঁৱৰ মানুহৰ লগত আলোচনা কৰি গম পাইছোঁ কিমান সঁচা বা কিমান মিছা মই নাজানো দেউতা